গাঁৱৰ ঘৰলৈ যাবলৈ ওলাইছোঁ আৰু আমি গাঁৱত আৰম্ভ কৰা ইণ্টিগ্ৰেটেড ফাৰ্মিঙৰ ব্যৱস্থাটো আজি আপোনালোকক দেখুৱাম আৰু ইণ্টিগ্ৰেটেড ফাৰ্মিঙৰ জৰিয়তে কি কি লাভালাভ হয় জনাসকলে কমেণ্ট এটা কৰিব বুলিও আশা কৰিছোঁ আৰু লগতে মোৰ ভিডিঅ'ত সঘনাই আহি থকা এটা প্ৰশ্ন যে মই মোৰ শাহু শহুক ভিডিঅ'ত কিয় নেদেখাওঁ মই গাঁৱৰ ঘৰলৈ কিয় নাযাওঁ এই সকলোখিনি কথা আজি ভিডিঅ'টোৰ মাজত জনাম আপোনালোকক আমাৰ ভিতৰুৱা যিখিনি কথা আছে যিখিনি কথা আজি অতদিনে জনোৱা নাছিলোঁ বা মই কিয় নাযাওঁ কি কাৰণে নেদেখাওঁ এই কথাখিনি আজি আপোনালোকে জানিব পাৰিব আৰু আশা কৰিছোঁ ইয়াৰ পিছত আৰু আপোনালোকে সেইটো প্ৰশ্ন মোক নকৰিব। ফুলপাহ ইমান ধুনীয়াকৈ ফুলিছে, এতিয়া এৰি থৈ যাবলৈ মন যোৱা নাই আৰু কলি মেলিছে। আৰু আমি ঘৰলৈ যাবলৈ ওলাইছোঁ, গাঁৱলৈ ওলাইছোঁ আৰু ঠাণ্ডা দিন পূৰা দেখাত ঠাণ্ডা ঠাণ্ডা লাগিছে নাই বাৰু ক'বচোন। হেলিকপ্টাৰ হেলিকপ্টাৰত যাবা নে? আমি আহি পালোহি, পালোহি মানে এতিয়া এই চুনাহঁতৰ ঘৰত মানে ননদজনীৰ ঘৰত সোমাইছোঁ আৰু সিহঁতকো লৈ যাওঁ, সিহঁতক ফোন কৰিছোঁ যে ওলোৱা আৰু সিহঁতি গ'লে একদম জমনি হৈ থাকে আৰু গোটেইখিনি একেলগে মিলি ল'লে। ৰেডি হৈ আছা নেকি? তাই আকৌ নোসোমাওঁ ভাবিছিলোঁ সিহঁতৰ ঘৰত, তাই আকৌ চিঞৰি চিঞৰি চাহ খাবলৈ মাতি আনিছে ঠাণ্ডা বতৰ। অঁ একেবাৰে একদম গৰম গৰম বনে বুট ভাজি আছে আৰু তেনেকুৱা বস্তু দেখিলেতো আৰু নোখোৱাকৈ থাকিব নোৱাৰি ন, বোলো চাহ একাপ খায়ে যাওঁ, তেতিয়া আমি ঘৰত গৈ মাহঁতক বনাই দিলেগে হ'ব, আমি নেখালেও হ'ব ন। গতিকে এতিয়া ওলাওঁ, চাহকণ খাওঁ আৰু যাওঁ। তাৰপিছত আমাৰ সোনাই আকৌ আজিকালি একদম কমেডি ভিডিঅ' বনাই দিয়ে পুৰা। আপোনালোকে মোৰ ভিডিঅ' চোৱা কোনে কোনে আমাৰ সোনাৰ ভিডিঅ' চাইছে ক'বচোন, মানে কৃষ্ণা মিক্স ব্লগ বুলি। আৰু বহুত মোৰ ভিউৱাৰ্ছে তোমাৰ কমেণ্টত দেখিছোঁ, তোমাক কমেণ্ট কৰিছে, কমেণ্ট কৰিছে সোনা ভাইৰেল হৈ গ'ল বোলে, 4.5 লাখ চাইছে এটা ভিডিঅ'। মানে হেৰি হ'ল কথাটো, দেখাক দেখি উঠিল গা সোনাই বোলে কমেডি কৰিছোঁ মোক অকণমান চা, কৃষ্ণা মিক্স ব্লগ আপোনালোকে এবাৰ চাবচোন কেনেকুৱা ভিডিঅ' বনায়, চেষ্টা কৰিছোঁ। ভাল হ'লে আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিব, সেই ওপৰত জানিব কি FLOW ফ্ল' নেকি ফ্ল' কৰি দিব, সেয়া গম পালেই নহয় কেনেকুৱা টাইপৰ তাই। গতিকে আপোনালোকে চাব যায় ভিডিঅ'। আৰু এতিয়া চাহকাপ খাই ঘৰলৈ গৈ থাকোঁ। গৰঙাৰ গজা গজা নহয় জানো, আৰু এফালে সোনাই পায়স বনাই থৈছে, সেইকাৰণে তাই জোৰ কৰি চাহ খাবলৈ মাতি আছে, এফালে বুট ভাজি দিছে আৰু সন্ধিয়া চাহ অকণ ইয়াতকৈ আৰু কি লাগে, গতিকে খাই লওঁ আমি। আহা ফাইনেলি আমি আহি ঘৰ পাই গ'লোহি, আৰু অকণমান সময় হৈছে অহা, অহাৰ পিছত অকণমান ৰুমটো ঠিক ঠাক কৰি মেলি ল'লোঁ, বিছনা চিচনাবোৰ কোবাই কৰি লৈছোঁ আৰু এইকেইটা আমাৰ পতিয়াকেইটাই পূৰা উৎপাত কৰি আছে, পোহৰটো ভাল নেদেখিব মানে লাইটৰ পোহৰ বলাব অলপ কম। আৰু এতিয়া চুনাহঁতো আহিলে আৰু এতিয়া আমি খানা পিনা ৰান্ধিম, কিবা কিবি বনাম, মাছ লৈ আনিছোঁ, মাছ বনাম। মোৰ চেনেল জানিলা কি চাই আছা তুমি? গেছৰ সেইটো বাহিৰত হেৰি কৰিব লাগিব, পোহৰটো দি দিছা নেকি? মই কাপোৰ সলাই লওঁ, কাপোৰ সলাই লওঁ, কাপোৰ কানি সলাই মেলি আহিলোঁ। অ তুমিও এইটো হেৰি কৰিছা নেকিনো? তাই নকল কৰিছে বোলে। আৰু এতিয়া মানে খানা বনোৱাত লাগি গৈছোঁ, এইফালে গুদিয়ে চাইছে, গুদিকে ডাঙৰকৈ সেইটো হেৰি কৰি এনেকৈ যাওঁ, মেকুৰী এনেকৈ মেকুৰী এনেকৈ বগা মেকুৰী খাই মাছ খাম বুলি অৰ্ডাৰ দিলে, মাছ বনাই আছোঁ মই, এইফালে মাছ মাছ হেৰি বিলাহী লাও, ঘৰৰ লাও বিলাহীৰ লগত জোল, লাও বিলাহী একদম সৰহকৈ ধনিয়া দি ঠাণ্ডা দিনত আৰু কেঁচা জলকীয়া ফালি দি ধুনীয়াকৈ আছে, এয়া মই ধুই পখালি থৈছোঁ, আৰু এতিয়া ধুনীয়াকৈ খানাটো বনাই লওঁ। আৰু মিছা মাছো আছে, মিছা মাছ ফ্ৰাই কৰিব চুনাই, মই মিছা মাছটো নাখাওঁ নবনাওঁ, মিছা মাছ আজি ভাজি খুৱাই দিম, কিমান ভাল লাগে চাব, এই মই নাখাওঁ, বিৰাট মজা লাগে, বেয়া পাওঁ, খেচেক খেচেক খুৱাই যে আজি এই সৰু সৰু নহয়, খেচেক খেচেক নকয় জানো, আজি টেষ্ট কৰিব দুটামান, এটা টেষ্ট কৰি চাম দেই। হেল্ল' এভৰিওৱান, গুড মৰ্ণিং, আৰু ঘৰৰ পৰা আপোনালোক সকলোকে গুড মৰ্ণিং জনালোঁ।
আৰু এই ভিডিওটোৰ মাজত ঘৰখনৰ বহুত কিবা কিবি দেখাবলৈ চেষ্টা কৰিম আপোনালোকক কি আইও গাউৰি বনাইছো গাউৰি বইল চাও দেখাও পুৰা মগু দাইল বইল হৈ আছে মগু ৰহ দাইল বনা দাইল সব মিক্স হৈ আছে ইয়াত বনালা যে বাহিৰত এই ৰদখনত জুইত বনোৱাটো বেছি ভাল লাগে খাই এইটো হয় বাৰু জুই খোৱাতকৈ এতিয়া এইটো দাইলটো খাই কিমান ভাল পাব ল'ৰা ছোৱালীয়ে চাবচোন হ'ব সময়ত বিলাহী দিম ধনিয়া দিম তেল চেল মৰাৰ পিছত কি ধুনীয়া চেণ্টা মাৰিব জুইয়ে ধৰিছে নাই আজি মোৰ নাগা লাগিছে নাই লাগিছে আইঅ ককাই আমাৰ ঘৰতে আজি বাটটো খাই যাবি আৰু কিয়ে বনাবি অ কিহেতি বিভাতটো ভাতটো গাহৰি লাই বইল কৰি দিম আৰু শুকান মাছ আছে শুকান মাছ চাটনি কৰি দিম আৰু জ্বলা পোৰা দি দিম আমাৰ চুনা আকৌ বিৰাট জকৰ ৰবাব টেঙা খাব লাগিছিল ন অ আনিব পাৰিলো হেঁতেন পাই অ এতিয়া ৰবাব টেঙা খাবলৈ ভাল হৈছিলে আৰু এই ৰদত বেৰিছা নাই এখন বেৰিলো আৰু এতিয়া এফালে যে এনেকে আছে মানে মাছ ধৰিবলৈ সাজু হৈ আছে মাছ ধৰেংগা আজি দামাটো জোনাক অকল মাছ ধৰাৰ কাৰণে হেৰি হৈ আছে এটা নগা বন্তি দেখিলা নাই ঐ গোটেইটো ধুলীয়া বালিয়া লুটুই পুতুই হৈ গলে দাদ পথাৰৰ মাজলৈ আহিছো মানে অহাৰ উদ্দেশ্যটো হৈছে এয়া আমাৰ মাছমৰীয়া গৈ আছে দুইজন দুইজনে মাছ ধৰিব আৰু মই দৰ্শক হৈ চাম আৰু আপোনালোককো দেখুৱাম যে মাছ কিমান উঠাব পাৰে ককায়েক ভনীয়েক মিলি মইতো বাৰু এইবোৰত নোৱাৰোঁ এইবোৰ মোৰ এইবোৰত কেঁচা এইবোৰ কামত আৰু ৰিস্কো নলওঁ চক খোলা বোমা ৰাস্তাৰ মাজেৰে গৈ আছোঁ বাগৰি যদি পৰোঁ চুনা উদ্ধাৰ কৰিবা আৰু দেই বেটা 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 চাবাদি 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 অ তুমিও মাছ ধৰিবা নেকি তুমিও ধৰিবা পুখুৰীত নধৰে মাছ বোলে পথাৰৰ মাজতহে ধৰিব আৰু পথাৰৰ ধাননিৰ মাজত কেনেকে মাছ ধৰে মই নাজানো আৰু দেই দেখিলেহে লিখিম আমাৰ পুখুৰীটো চাওক একদম পানী পূৰা ভৰপূৰ হৈ আছে মাছ জীৱা হৈছে ইয়াত বৃহৎ পুখুৰী এয়া হৈছে আমাৰ ইণ্টিগ্ৰেটেড ফাৰ্মিং এফালে পুখুৰী এফালে ধাননি পথাৰ আৰু পুখুৰীৰ লগত ধাননি পথাৰ লিংক কৰি থোৱা আছে যাতে মানে মাছবোৰ পুখুৰীত থকা মাছ ধাননি পথাৰলৈ গৈ সিহঁতৰ খাদ্য বুটলি ল'ব পাৰে আৰু লগতে অপতীৰ্ণবোৰ নগজে এতিয়া চাওকচোন পথাৰখনৰ মাজত এডালো বন নাই একদম ধুনীয়া হৈ আছে কিন্তু ধান দাবলৈহে বৰ কষ্ট হ'ব নহয় পানীৰ মাজত নচুনা এডালো বন নাই নহয় পানীৰ মাজত ধান দাবলৈহে কষ্ট হ'ব অঁ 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 গম পাইছোঁ ধান বৰ ধুনীয়া হৈছে অঁ এইবাৰ যে আমাৰ খেতি অকলে পুখুৰীটোৰ কাৰণে কৰিব পাৰিলে বৃহৎ পুখুৰীটো খন্দা হ'ল ইণ্টিগ্ৰেটেড ফাৰ্মিং কোনে কোনে কৰিছে আপোনালোকে জনাবচোন আৰু আজিকালি বহুত দেখিছোঁ তেনেকুৱা খেতিৰ লগত এনেদৰে ডাঙৰ এটা পুখুৰী ৰাখে বা এনেকুৱা ফাৰ্মবোৰৰ লগতো ৰাখে জীৱ জন্তু ফাৰ্মবোৰৰ লগতো ডাঙৰ পুখুৰী এটা ৰাখে বহুত দেখিছোঁ বাৰু আপোনালোকে মোৰ ভিডিঅ' চোৱা কোনোবাই কৰিছে নেকি জনাব ইণ্টিগ্ৰেটেড ফাৰ্মিঙৰ কাৰ্যকাৰিতাটো চাওকচোন এইখন এয়া পথাৰ হৈছে ইণ্টিগ্ৰেটেড ফাৰ্মিঙৰ লগত সংলগ্ন হৈ থকা আৰু চাওক এডালো বন নাই দেখিছেনে আৰু বনবোৰ আচলতে মাছে খাই দিয়ে আৰু মাছে যিটো বৰ্জন কৰে সেইটো ধানৰ কাৰণে বহুত বেছি ভাল আৰু ধানখিনিও বহুত ধুনীয়া হৈছে কিন্তু এইদৰে চাওকচোন ইয়ালৈ মানে পানীটো সোমাব পৰা ব্যৱস্থা কৰা হোৱা নাই এতিয়ালৈকে কিন্তু ইয়াত বন চাওক কিমান বেছি বন আছে আৰু ইয়াৰ মানে এইখিনি ধানৰ ৰং আৰু এইখিনি ধানৰ ৰঙৰ মাজতো ডিফাৰেঞ্চ আছে ইমান ধুনীয়া হৈছে নহয় দেখিবলৈ আৰু এতিয়া আমি মাছ বিচাৰি যাওঁ এফালে পুখুৰীত মাছ ধৰিছে মাছ উঠিছে নাই ক'ত যাবা ঠাণ্ডা মজা লাগিছে এয়া গাঁৱৰ মাদকতা গাঁৱৰ সুখ গাঁৱৰ আনন্দ এইবোৰ আমাৰ জোনাক কুকুৰা বুলি লাগে সাপ ওলাইছে নেকি
তুমি খুন নোৱাৰা এটো ডাঙৰ পুখুৰী নহয় তুমি কেনেকৈ পাৰিবা তুমি যেতিয়া ডাঙৰ হৈ যাবা তেতিয়া পাৰিবা বাবাৰ সমান হলে পাৰিবা দেই মই লৈ যাম ৰবা ৱেইট বটা মাৰিছে চোৱা মায়ে মই পাৰৰ পৰা চাই আছো আমি পাৰত বহি চোৱা মানুহে ন মায়ে কৈছে মোৰ চাদৰখন লেতেৰা হৈ আছে এনেকৈ নুঠাবি আৰু লেতেৰা হৈ থকা নাই বাৰু ভাত ৰান্ধি আছিলে যে সেইকাৰণে ভাত পানী খাই মেলি আজৰি হলো তাই কৈছে পেণ্টাৰ চেণ্টাৰ কৰা নাই ঠিকে আছে ভাত পানী খাই আজৰি হলো আৰু অকণমান এতিয়া পদূলিলৈ ৰ'দলৈ ওলাই আহিছোঁ আৰু আমাৰ মানুহবোৰ চব শুবলৈ লৈছে ন আমি দুজনী বোলো বাহিৰলে বহুত মাছ ধৰিলোঁ মানে মাছ ধৰি বাচি কুচি বনাই খোৱালে মানে দেখুৱাবলৈ নহ'লে আৰু সঁচাকে পাহৰি থাকিলোঁ আৰু জোনাক মানে মাছকেইটালৈ ইমানেই বেছি ব্যস্ত হৈ পৰিলে তাৰ লগত এনজয় কৰি থাকোঁতে গ'ল তাকো পুখুৰীত নামিবলৈ লাগে তাৰপিছত এয়া ঘৰত আছোঁ আৰু আজিও থাকিম কাইলৈ যামগৈ কাইলৈ আকৌ দীপাৱলী তাতো চাকি বন্তি জ্বলাবগৈ লাগিব নহ'লে আমাৰ ঘৰখনতো আন্ধাৰ হৈ থাকিব কাতি বিহুত সেয়া ঘৰখন আন্ধাৰ হৈ থাকিলে বেয়া লাগে ন তাৰপিছত এতিয়া তাত চাকি বন্তি জ্বলামগৈ আপোনালোকক এটা ক্লেৰিফিকেশ্যন দিওঁ আৰু বহুতে মোক ভিডিঅ'ত সুধি থাকে মোৰ ভিডিঅ'ত বোলে শাহু শহুক নেদেখে যিসকল ৰেগুলাৰ ভিউৱাৰ্ছ তেওঁলোকে বাৰু দেখি থাকে কিন্তু যিসকলে হঠাতে আহি কমেণ্ট এটা কৰি থৈ যায় দুই তিনিটা ভিডিঅ' চোৱাৰ পিছত গতিকে তেখেতসকলে নাজানে গতিকে যিসকলে তেনেকৈ কমেণ্ট কৰে এবাৰ চাব গোটেই ভিডিঅ'বোৰ আৰু তেতিয়াই দেখা পাই যাব আৰু ঘৰখনলৈ আহিয়ে থকা হয় আৰু এওঁটো দুদিন তিনিদিনৰ মূৰে মূৰে আহি থাকে কিন্তু মোৰ বাৰু দুদিন তিনিদিনৰ মূৰে মূৰে আহিব নোৱাৰোঁ সেইটো সম্ভৱো নহয় হয় নাই কোৱাচোন আৰু সকলো সময়তে মাহঁতক ভিডিঅ'ত আনিবলৈ অকণমান দিগদাৰো হৈ যায় গাঁৱৰ মানুহৰ ব্যস্ততাও বহুত বেছি আৰু বাবাকতো আমাৰ কোনোপধ্যে ভিডিঅ'ত আনিব নোৱাৰি মানে শহুৰ দেউতাক সোণাইও ভিডিঅ' ক্ৰিয়েটৰ তাইও ভিডিঅ' কৰে কিন্তু তাই ভিডিঅ'তে আজিলৈকে ওলোৱা নাই জীয়েকৰ ভিডিঅ'তে ওলোৱা নাই আৰু মোবাইলটো লৈ আহিলে মোক কয় ডাঙৰ ডাঙৰ কিতাপবোৰ পঢ় ডাঙৰ ডাঙৰ পৰীক্ষাবোৰ দিবি আৰু অফিচাৰ হ সময় আছে ভাল অফিচাৰ হ ডাঙৰ অফিচাৰ হ একদম ইংৰাজী টান টান কিতাপবোৰ পঢ়ি থাক বুলি কয় মোক এতিয়াও ইংলিছৰ কিতাপ এখন লৈ আহে মোবাইল নালাগে কিতাপ আন পঢ়াব থাকি গ'ল মোক সেয়াহে কয় সেই অৱস্থাত মোবাইল কেনেকৈ আনিব পঢ়া আচলতে সেইটো মানে কোনো পধ্যে সম্ভৱ নহয় আৰু মাকটো দেখিয়ে থাকে মোৰ ভিডিঅ'ত আৰু বাকী ঘৰৰ মানুহসকলকো দেখিয়ে থাকে আৰু দাদা বৌহঁত ইয়াত নাথাকে যিহেতু কেতিয়াবা অকেজনেলি এতিয়া জোনাকৰ বাৰ্থডেটোতো আপোনালোকে যিসকলে চাইছে সকলোৱে দেখিছে বা কাতি বিহু হেৰিটোতো আমি বৌ মই মা আমি নিজাকৈ উদযাপন কৰিছোঁ সেয়াখিনিতো দেখিছে আপোনালোকে হয় সেয়াই কথাটো আৰু আমাৰ সোণাৰ ভিডিঅ' আপোনালোকে কোনে কোনে চাইছে ক'ব ন আৰু তাইৰ ভিডিঅ' চাবা তাই বিৰাট জমনি জমনি কৰি থাকে মই আপোনালোকক লিংকটো দি দিম ডেছক্ৰিপশ্যনত তাইৰ ভিডিঅ' চাব আৰু ভাল পাব চাই প্ৰেৰণা অলপ লৈ আছো আৰু নহয় মই সকলোকে কওঁ মানে যদি হাতত সময় থাকে আৰু ছ'চিয়েল মিডিয়াই যিটো সুবিধা দিছে নিজৰ যদি কিবা ক্ৰিয়েটিভিটি থাকে সেইটো আমি কৰিব পাৰিব লাগে আৰু এনেকুৱা হ'ব লাগে যাতে আমাৰ কামবোৰে সমাজত বেয়া প্ৰভাৱ নেপেলায় কাকো অপকাৰ কৰি নকৰে সেইটো গুৰুত্ব দি পেলাই আমি যদি কাম কৰি থাকোঁ আমিতো ছাকচেছ হ'মেই আৰু ৰাইজে আঁকোৱালি ল'বই গতিকে সেয়াই নিজে সেইকাৰণে মই চাইছোঁ আৰু এইবোৰ আমাৰ মেমৰিও হ'ব ভৱিষ্যতৰ কাৰণে গতিকে এয়া আছোঁ ঘৰত দুদিন তাৰপিছত আকৌ যাবগৈ লাগিব দীপাৱলীৰ কাৰণেতো যাব লাগিব গতিকে সেয়াই ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু শাহুমাক আজি দেখিলে আৰু বাবাক আনিব নোৱাৰোঁ আপোনালোকে যিমান যি কৰিলেও আমি কোনো পধ্যে ভিডিঅ'ত আনিব নোৱাৰোঁ কিন্তু বহাগ বিহুত মই যেন তেনে আনিছিলোঁ দুইজনকে বহাই লৈছিলোঁ চোতালত আৰু যেনে তেনে আনিছিলোঁ আৰু কিন্তু তেওঁ গম পোৱা নাছিলে ভিডিঅ' কৰি আছে বুলি সেইকাৰণেহে আনিব পাৰিলোঁ আৰু গতিকে সকলো কেমেৰা ফ্ৰেণ্ডলি নহয়ো আৰু আমাৰ পৰিয়ালৰ মানুহবোৰ সকলো আঁতৰে আঁতৰে থাকে সেইকাৰণে সকলোকে দেখাই থকা সম্ভৱ নহয় আৰু সোণা ওচৰতে আছে কাৰণে তাই ওচৰতে বিয়া হ'ল কাৰণে আমি আহোঁতে তাইক লৈ আহোঁ যেতিয়াই আহোঁ তাইকো লৈ আহোঁ একেলগে থাকোঁ মেলোঁ একেলগে পুৰা দুকচু খাওঁ সেয়াই হৈ গ'ল আপোনাৰ কাম গতিকে ভিডিঅ'টোৰ পৰা বিদায় ল'লোঁ বাই বাই